আজি মই প্ৰাইমেৰী লেভেল লাৰ্নাৰ্ছসকলক কেনেকৈ কেপিটেল লেটাৰ্ছ ইউজেজৰ জ্ঞান দিব পাৰি সেই বিষয়ে অলপ আলোচনা কৰিম ঠিক আছে তেন্তে আৰম্ভ কৰোঁ আহক প্ৰথমে আমি এই কথা জনাব লাগিব যে কেপিটেল লেটাৰ্ছক আমি আপাৰ কেছ লেটাৰ বা ব্লক লেটাৰ্ছ বুলিও কওঁ বা কেপিটেল লেটাৰ্ছক আপাৰ কেছ লেটাৰ বা ব্লক লেটাৰ্ছ বুলি কোৱা হয় এই কথা আমি ছাত্ৰ ছাত্ৰীক জনাব লাগিব ঠিক আছে এতিয়া আহোঁ আমি ইউজেছৰ বিষয়ে when to use capital letters in English writings ঠিক আছে ইংলিছ ৰাইটিংছৰ ক্ষেত্ৰত বা ইংলিছ ৰাইটিঙৰ কথা যেতিয়া আহে আমি কেপিটেল লেটাৰ কেতিয়া আমি প্ৰয়োগ কৰিব লাগে বা কেতিয়া লিখিব লাগে বা ব্যৱহাৰ কৰিব লাগে সেই বিষয়ে আজি এটা আলোচনা কৰিম ঠিক আছে প্ৰথমতে আমি ইউজ কৰোঁ প্ৰথম ৰুল নাম্বাৰ 1 হৈছে ইউজ এ কেপিটেল লেটাৰ ফৰ দ্য ফাৰ্ষ্ট লেটাৰ ইন এ সেন্টেন্স যে সেন্টেন্সৰ ফাৰ্ষ্ট লেটাৰটো সদায় আমি কেপিটেল লেটাৰ ইউজ কৰিব লাগিব সেই কথা আমি জনাব লাগিব বা আমি জনা উচিত ঠিক আছে ফৰ এক্সাম্পল দ্য চাইল্ড ইজ ক্ৰাইং ইয়াত দ্য চাইল্ড ইজ ক্ৰাইং এটা এটা সেন্টেন্স এতিয়া এই সেন্টেন্সৰ প্ৰথম লেটাৰটো হৈছে টি টু কেপিটেল ঠিক আছে এতিয়া এই সেন্টেন্স শেষ হ'ল ইয়াৰ পিছত আৰু এটা সেন্টেন্স আৰম্ভ হ'ল এই যি নতুন সেন্টেন্স আৰম্ভ হ'ব সেই নতুন সেন্টেন্সৰ প্ৰথম আখৰটো বা প্ৰথম লেটাৰটো কেপিটেল হ'ব ঠিক আছে এইটো স্পষ্ট এতিয়া আহিলে কাম হিয়াৰ আৰু এটা সেন্টেন্স ইয়াত প্ৰথম আখৰটো চিটো আমি কেপিটেল লিখিলোঁ এনেধৰণে আমি ৰুল নম্বৰ 1টো আমি ফ'ল' কৰিব লাগিব ঠিক আছে যে সেন্টেন্সৰ ফাৰ্ষ্ট লেটাৰটো সদায় কেপিটেল লেটাৰ নেক্সট ৰুল নম্বৰ 2 always use a capital letter for the word I wordটো সদায় কেপিটেল লেটাৰ আমি ইউজ কৰিব লাগিব I লাগিলে প্ৰথমত সেন্টেন্সৰ প্ৰথমত থাকক বা মাজত থাকক তাৰ কোনো কথা নাই আমি I সদায় কেপিটেল লেটাৰ ইউজ কৰিব লাগিব ঠিক আছে এতিয়া এইখিনিতে আৰু এটা হৈছে ক'ব বিচাৰিছোঁ যে I আৰু A এই দুইটা ইংৰাজীত এই দুইটাই হৈছে ছিংগল লেটাৰ ৱৰ্ড মানে ইংৰাজী ভাষাত ছিংগল লেটাৰ ৱৰ্ড কেইটা আছে বুলি ক'লে আমি কি বুলি ক'ব লাগিব দুইটা কি বুলি ক'লে I আৰু A এই দুইটাই হৈছে এটা আখৰৰ শব্দ আখৰ এটাই কিন্তু ইহঁতে এই দুটা কিন্তু শব্দ হিচাপে ব্যৱহাৰ কৰা হয় ইয়াত যেনেকৈ I am এইটো এটা শব্দ আইটো ঠিক আছে ই লেটাৰ নহয় এইটো এটা ৱৰ্ড I am 6 years old I capital Rohan and I word এইটো I the word ঠিক আছে Rohan and I are good friends ইয়াত মাজত আছে বাক্যৰ মাজত কিন্তু কেপিটেল লেটাৰ ইউজ হ'ব ঠিক আছে তাৰমানে সদায় কেপিটেল লেটাৰ ইউজ হয় ঠিক আছে আৰু এটা মই ইয়াত এইখিনিতে কৈছিলোঁ যে এইমাত্ৰ যে আইৰ দৰে এও এটা ইয়াতে দিয়া আছে I am a student ইয়ালৈ চোৱা I am a student এতিয়া এ হৈছে ৱৰ্ড আৰু এ যেতিয়া ৱৰ্ড হৈ যায় ইয়াৰ উচ্চাৰণটো বেলেগ হৈ যায় প্ৰনাউন্সিয়েশ্যনটো বেলেগ হৈ যায় ঠিক আছে ৱৰ্ডৰ ক্ষেত্ৰত এইটো আমি উচ্চাৰণ কৰিলে ঠিক আছে a student a book a copy a cat a pencil a chair a table এনেকৈ উচ্চাৰণ হৈ যায় যেতিয়া ৱৰ্ড হৈ যায় কিন্তু যেতিয়া লেটাৰ আমি লেটাৰ যদি হিচাপে যদি পঢ়িম ইয়াক এ বুলিয়ে পঢ়িম কিন্তু যেতিয়া ৱৰ্ড হৈ যায় ইয়াত ৱৰ্ড হৈ আছে a student a student নহয় a student ঠিক আছে I am a student ঠিক আছে এই দুটা আমি এতিয়া গম পালোঁ যে I আৰু A হৈছে ইংৰাজী ভাষাত এই দুইটাই হৈছে ছিংগল লেটাৰ ৱৰ্ড এটা আখৰৰ শব্দ ঠিক আছে অ'টো কেতিয়াবা হয় ইউজ হয় এটা ৱৰ্ড হিচাপে কিন্তু অ'টো এতিয়া ইমান প্ৰচলিত নহয় ঠিক আছে এতিয়া 3 নম্বৰ আহোঁ 3 ৰুল নম্বৰ 3 হৈছে ইউজ এ কেপিটেল লেটাৰ ফৰ দ্য নেমছ অফ পিপল মানুহৰ নামৰ ক্ষেত্ৰত আমি সদায় কেপিটেল লেটাৰ ইউজ কৰিব লাগে তাৰমানে মানুহৰ নামৰ যি প্ৰথম আখৰ প্ৰথম লেটাৰ সেই লেটাৰ সদায় কেপিটেলত আমি ইউজ কৰিব লাগিব বা লিখিব লাগিব যেনেকৈ ৰোহিত R capital প্ৰথম আখৰটো R
জন প্ৰথম আখৰটো জে কেপিটেল, অমিত প্ৰথম আখৰ এ কেপিটেল, এলিছ প্ৰথম আখৰ এ কেপিটেল। এনেধৰণে আমি মানুহৰ নামৰ আগতো আমি প্ৰথম আখৰটো সদায় কেপিটেল ইউজ কৰিব লাগিব। ঠিক আছে। নেক্সট আহোঁ এতিয়া 4 নম্বৰ, ইউজ এ কেপিটেল লেটাৰ ফৰ দ্য নেমছ অফ প্লেচেছ। ঠাইৰ নামৰ ক্ষেত্ৰতো ঠাইৰ নামৰ আগতো আমি সদায় কেপিটেল লেটাৰ প্ৰথম আখৰটো ইউজ কৰিব লাগিব। ঠিক আছে। এক্সাম্পল, ইণ্ডিয়া আই কেপিটেল, লণ্ডন এল কেপিটেল, দিল্লী ডি কেপিটেল, আছাম এ কেপিটেল। এনেধৰণে আমি ঠাইৰ নামৰ ক্ষেত্ৰতো আমি ঠাইৰ নামৰ আগতো আমি কেপিটেল লেটাৰ লিখিব লাগিব। ঠিক আছে। এই কথা আমি মনত ৰাখিব লাগিব। নেক্সট আহিল 5 নম্বৰ, ৰুল নম্বৰ 5, ইউজ আ কেপিটেল লেটাৰ ফৰ ফেষ্টিভেলছ, হলিডেজ, ডেজ অফ দ্য উইক, মান্থছ অফ দ্য ইয়েৰ। ঠিক আছে। হলিডেজৰ নামৰ আগত আমি প্ৰথম আখৰটো কেপিটেল লিখিব লাগিব। হলিডেজ বন্ধৰ দিনৰ নামৰ ক্ষেত্ৰতো আমি কেপিটেল লিখিব লাগিব। মাহৰ যি 7টা বাৰ আছে, 7টা দিন আছে, এই যেনে ছানডে মানডে, এই ক্ষেত্ৰতো আমি সদায় প্ৰথম আখৰটো কেপিটেল লিখিব লাগিব। মান্থছ অফ দ্য ইয়েৰ বছৰৰ যি 12টা মাহ আছে, সেই মাহৰ ক্ষেত্ৰতো আমি মাহৰ নামৰ আগতো আমি কি কৰিব লাগিব, কেপিটেল লেটাৰ ইউজ কৰিব লাগিব। ঠিক আছে। প্ৰথম আখৰটো সদায় কেপিটেল হ'ব। ঠিক তেনেদৰে মাদাৰ্ছ ডে এম কেপিটেল লেটাৰ, ডে কেপিটেল লেটাৰ, দিৱালী ডি কেপিটেল লেটাৰ, খ্ৰীষ্টমাছ চি কেপিটেল লেটাৰ, ছানডে এছ কেপিটেল, মানডে এম কেপিটেল, জুন জে কেপিটেল, জুলাই জে কেপিটেল। এনেধৰণে আমি কেপিটেল লেটাৰ আমি ইউজ কৰিব লাগিব বা ইউজ কৰাৰ এইকেইটা হৈছে 5টা বেচিক ৰুল। ঠিক আছে। এই 5টা ৰুল যদি আমি প্ৰাইমেৰী লেভেলত যদি ছাত্ৰ ছাত্ৰীক দিব পাৰোঁ বা শিকাব পাৰোঁ, এইখিনি বহুত কামত আহিব বা যথেষ্ট বুলি ক'ব পাৰি। কিন্তু যদি হায়াৰ ক্লাছৰ ছাত্ৰ ছাত্ৰীক যদি আমি পঢ়াবলৈ যাওঁ, ইয়াত আৰু কমচে কম 10টা ইয়াত আৰু ৰুলছ ইয়াত ইনক্লুড হৈ যাব। ঠিক আছে। যিহেতু এই টপিক বা এই ডিছকাশ্যন প্ৰাইমেৰী স্তৰৰ কাৰণে ৰখা হৈছে, গতিকে ইয়াত আমি সকলোখিনি যি ৰুলছ আছে সেইখিনি আমি ইয়াত ৰখা নাই বা ডিছকাছ কৰা নাই। ঠিক আছে। অ'কে, থেংক ইউ।